আজি মই আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ যদি ৰেচিপিটো চাই ভাল লাগে ইউজফুল বুলি ভাবে তেনেহলে ভিডিওটো লাইক কৰি দিব আহকচোন চাওঁ গোটেই ভিডিওটো প্ৰথমে মই এক কেৰাহী এটা বহাই দিছো তাতে পানী দি দিছো আৰু নিমখ অকনমান দি দিছো মানে 1 চামুচ নিমখ দি দিছো ইয়াতে মই সয়াবিন খিনি দি দিছো সয়াবিন খিনি মই ভালদৰে উতলাই লম যাতে আমাৰ খিজি যায় সয়াবিন খিনি এনেদৰে মই মাজে মাজে লৰাই থাকিম কাৰণ আমাৰ সয়াবিন কি হয় অলপ উতলিলে ওপৰলৈ আহে মানে হেইভাবে মই অলপ এই দেখিছে আপোনালোকে ওপৰলৈ আহিছে হেইভাবে মাজে মাজে লৰাই আছো এক সয়াবিন খিনি মোৰ হৈ গৈছে এখিনি নমাই লম এইখিনি সয়াবিন মই নমাই লৈছো আৰু ইয়াতে যিমানখিনি অকমান ঠাণ্ডা হ'বলৈ দিছো কাৰণ ইয়াতে পানী চেপিবলৈ অসুবিধা লাগিব গৰম থাকিলে এনেদৰে মই ভালদৰে পানীখিনি গুটেইখিনি চেপি লম পানীখিনি নোহোৱা কৰি লম এয়া পানীখিনি মই গুটেইখিনি নোহোৱা কৰি ললো এইখিনি মই বল এটাত আকৌ ঢালি লৈছো ঢালি লম ইয়াতে নিমখ দিছো ইয়াতে জিৰা গুৰি অকনমান হালধি গুৰি অকমান জলকীয়া গুৰি অকনমান ধনিয়া গুৰি ইয়া হৈছে ধনিয়া গুৰি আৰু শেষত মই এয়া মোৰ ভাজি লোৱা বেচন আছিল অকনমান এইখিনি মই দি দিছো এইখিনি মই ভালদৰে এইখিনি মিহলি কৰি এইখিনি ৰাখি দিম মই ইয়াতে ইয়া দেখিছে ভালদৰে গুটেইখিনি মিক্স কৰি লব নিকো মই ৰাখি দিলো ইয়াৰ পিছত মই কেৰাহী এটা বহাই দিছো কেৰাহীটোত জুখমতে আপুনি তেল দি দিব কাৰণ এইখিনি ফ্ৰাই কৰিব লাগিব ইয়াৰ আগতে মই দুটা পিয়াজ কাটি লৈছো দুটা অকমান ডাঙৰ সাইজৰ পিয়াজ কাটিছো এইখিনি মই ফ্ৰাই কৰি লম এই তেলখিনিত এনেকৈ মই ভালদৰে অকমান লৰাই থাকিম যেতিয়ালৈকে কালাৰ নাহে তেতিয়ালৈকে লৰাম গুটেইখিনি পিয়াজ ভালদৰে কালাৰ আহাৰ লগে লগে মই এইখিনি উঠাই ৰাখিম এয়া দেখিছে পিয়াজখিনি অলপ অলপ কালাৰ আহিছে এয়া হৈ গৈছে ইমান কাঢ়া নকৰো মই এইখিনি অকনমান কালাৰ আহাৰ লগে লগে উঠাই দিছো এয়া দেখিছে এইখিনি উঠোৱাৰ পিছত মই ঠাণ্ডা হ'বলৈ ৰাখি দিম ইয়াতে মই এই তেলখিনিতে আকৌ মই যিখিনি সয়াবিন মই মানে যিখিনি মেৰিনেট কৰি ৰাখিছিলো সেইখিনি মই ইয়াতে দি দিছো ভালদৰে এইখিনি অকমান ফ্ৰাই কৰি লম আজি যদি মোৰ ভিডিওটো আপুনি নতুনকৈ চাই আছে বা নতুনকৈ মোৰ চেনেলটো আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি যাবলৈ একেবাৰে নাপাহৰিব আৰু মোৰ ভিডিওটো চাই কেনেকুৱা লাগে কি লাগে যদি কিবা মোক দিয়া পৰামৰ্শ আছে আৰু ধৰক আপুনি কেনেকুৱা ভিডিও মোৰ পৰা চাব বিচাৰে আপোনালোকে কমেন্টত জনাব আৰু সেইমতে মই যিমান পাৰো চেষ্টা কৰি যাম আপোনালোকক নতুন ভিডিও দিবলৈ আহকচোন চা বাকি ৰেচিপিখিনি কেনেদৰে বনাও পিয়াজখিনি মই দেখিছে আপোনালোকে গ্ৰাইন্ড কৰি ললো এই কেৰাহীটোতে মই আকৌ তেল অকমান দি দিছো তাৰ পিছত এখিলা তেজপাত দুটুকুৰা কৰি দি দিছো আৰু যিখিনি পেষ্ট মই পিয়াজৰ বনালো সেইখিনি পিয়াজ ইয়াতে দি দিছো দি ভালদৰে লৰাই লম এইখিনি ভালদৰে লৰাই লৈছো তাৰ পিছত মই যিখিনি শুকান মছলা থাকে আমাৰ জিৰা গুৰি জলকীয়া গুৰি হালধি গুৰি এই গুটেখিনি মই ইয়াতে দিম ইয়াৰ আগতে মই জাৰটো অকমান ধুই পানীখিনি দি দিছো কাৰণ মছলা আমাৰ লাগি আছিল ইয়া কেঁচা জলকীয়া দুটা নহয় তিনিটা মই টুকুৰা কৰি কাটি লৈছো ইয়াতে জিৰা গুৰি অকমান দি দিলো হালধি গুৰি অকমান দি দিছো জলকীয়া গুৰি অকমান দি দিম তাৰ পিছত ধনিয়া গুৰি অকমান দিম এয়া নিমখ দি দিছো এই গুটেখিনি মই ভালদৰে লৰাই লম ইয়াৰ পিছত মই যিখিনি সয়াবিন মানে ভাজি ৰাখি দিছিলো সেই সয়াবিনখিনি আদা নহৰু পেষ্ট অকমানো দি দিছো এয়া হল সয়াবিনখিনি মই ইয়াতে দি দিছো সয়াবিন আমাৰ খিজি আছে লগতে ফ্ৰাই হৈ আছে এইখিনি আৰু বেছি সময় নালাগে বনাওতে মাত্ৰ 5 মিনিট এই 5 মিনিটত গুটেখিনি 2 মিনিট মই লৰাওঁতেই যাব কাৰণ মছলাখিনি খুমাবলৈ মই এইখিনি ভালদৰে লৰাই লম 2 মিনিটলৈকে এয়া দেখিছে মই 2 মিনিট হৈ গল তাৰ পিছত মই ইয়াতে পানী দি দিছো কাৰণ আমাৰ গ্ৰেভি বনাম যিহেতুকে এইখিনিত পানী দিবই লাগিব আৰু মছলাখিনি তেতিয়া আৰু অলপ ভালদৰে আমাৰ কি হল সয়াবিনত খুমাই যাব ঢাকনি লগাই দিছো ইয়াৰ পিছত মই আকৌ মানে লৰাই লম এবাৰ যাতে তলুপৰ কৰি দিম গুটেখিনি সয়াবিন যাতে সমানে মানে আমাৰ কি হয় মছলাবোৰ খুমাই যায় ইয়াৰ বাবে এইখিনি কোনো কস্তুৰী মেথি নহয় কস্তুৰী মেথি দিয়ে কিন্তু মই আজি নৰসিংহৰ পাত কি কৰিছিলো শুকাই ৰাখিছিলো সেইখিনি মই গুৰি গুৰি ইয়াৰ ওপৰত দি দিছো আৰু আপোনালোকে বিশ্বাস কৰক এবাৰ বনাই চাওক
কিমান যে জুতি লাগিছে খাই আৰু এবাৰ বনাই মোক কমেণ্টত জনাব হয় নে নহয় এই সোৱাদ সঁচাকৈয়ে লাগিছিল নে নাই খুব ধুনীয়া ৰেচিপি এটা হৈছে মই নিজে ট্ৰাই কৰিছোঁ নৰসিংহৰ পাত দি আগতে মই সয়াবিনৰ তৰকাৰী বনাইছিলোঁ আমাৰ কস্তুৰী মেথি দি কিন্তু আজি মই নৰসিংহৰ পাতেৰে বনাইছোঁ ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব যদি সঁচাকৈ ভাল লাগিছে আকৌ নতুন ভিডিঅ'ত লগ পাম আজিলৈ এৰিছোঁ বাই বাই ফ্ৰেণ্ডছ